সাহিত্যিক শিক্ষাবিদ, কাকজান কলেজৰ অৱসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ প্ৰভাত গোস্বামীৰ সোঁৱৰণী গ্ৰন্থ সুপ্ৰভাত আজি শুভ উন্মোচন হৈ যায়। তেখেতৰ সতীৰ্থ সহকৰ্মী প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল, গুণমুগ্ধসকল আৰু বংশ পৰিয়ালৰ লোকসকলে এই গ্ৰন্থখনত গ্ৰন্থখনলৈ বিভিন্ন লেখা প্ৰেৰণ কৰি আমাক কৃতাৰ্থ কৰিলে আৰু সেইসকলক আমি আন্তৰিক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই গ্ৰন্থখন সম্পাদনা কৰিছে ভৱেন চন্দ্ৰ বৰা, জ্যোতিপ্ৰসাদ বৰা আৰু বিদ্যুৎ বিকাশ বৰুৱাই। এই গ্ৰন্থ প্ৰণয়ন সমিতিৰ সন্মানীয় উপদেষ্টা হিচাপে আমাক সহায় সহযোগিতা আগবঢ়ায় হিমেন ভট্টাচাৰ্য আৰু ৰুণিমা বৰুৱাই। আৰু এই প্ৰসংগতে মই উল্লেখ কৰিব বিচাৰোঁ যে ইতিমধ্যে কাকজান মহাবিদ্যালয়ত অনুষ্ঠিত হোৱা এখন সভাত মাধৱদেৱৰ কীৰ্তিকৃতিত্ব শীৰ্ষক প্ৰভাত গোস্বামীৰ এখন স্মাৰক গ্ৰন্থ প্ৰকাশৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেখেতৰ যিখিনি অপ্ৰকাশিত লেখা সেইখিনিও গ্ৰন্থ আকাৰে প্ৰকাশ কৰাৰ এক সিদ্ধান্ত কৰিছে আৰু এই সমিতিখনে প্ৰাৰম্ভিক পৰ্যায়ত কিছুমান কাম কাজ আৰম্ভ কৰিছে। মই সেই সমিতিখনলৈ আজি এই মুহূৰ্তত আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এই গ্ৰন্থৰ প্ৰণয়নত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে যিসকল ব্যক্তিয়ে আমাৰ অনুৰোধ কৰি সঁহাৰি জনায় আমাক সহযোগিতা আগবঢ়ালে তেখেতসকলক আমি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।